ভৰপুৰ পৰা দিনটোক লাগি গা মাথা ধুই এইটোৰ হেমুখখন দেখা পাব লগা আছিল। আজি বা দিনটো কি হয় ঠিক নাই আৰু মোৰ মোৰ মুখ দেখা পোৱা মানুহবিলাকৰ যাত্ৰা বহুত ভাল হয়। মইহে বা আৰু কাৰ মুখ দেখা পাইছোঁ আজি আৰু যাত্ৰাটো বা কি হয় ক'ব নোৱাৰোঁ আৰু। তাৰ মুখ দেখা পালি বৰ ভাল হয়, ভালেই হৈ আছে মোৰ একেবাৰে। কথা কবাইছি মোৰ মুখ দেখা পালি বেয়া হয়। হ'লেতো মোৰ মুখ দেখা পোৱা মানুহবিলাকৰ দিনটো জয় জয় মই মই হয়। মই আজি আৰু একেবাৰে কাউৰ শগুণৰ মুখ দেখা পাইছোঁ। কপালখন ভালে আছিল কিন্তু মূৰৰ ওপৰত শনি বহি আছে। শনি বহি আছে, শনি বহি আছে মূৰৰ ওপৰত। হে আপুনি ভুল কৈছেহে, একদম ওপৰেদি বহি থকা নাই, অলপমান চাইডেদি বহি আছে, একদম এই সৌ চাইডেদি বহি আছে। আৰু সৌ চাইডেদিয়ে নহয়, এটা নহয় দুটা দুটা শনি বহি আছে, বাও চাইডেদিও এটা আছে। একদম মানে মোৰ থাকবাৰ উপায় নহ কৰি দিছি, একদম জীৱনটো ধ্বংস কৰি দিছি মোৰ। শনি বহি আছে, তাই মোক শনি বুলি কৈছে। অ বাবা, মোৰো চাইডে চাইডে কিবা কিবি বহি আছে, মোৰো জীৱনটো ধ্বংস কৰি পেলাইছে। অ বাবা মোকো চাই দিয়কচোন। অ মাই, মই আছো যেতিয়া চিন্তা নকৰিবি, মই চব ঠিক কৰি দিম। জয় শিৱ শম্ভু। অ বাবা আপুনি আহিছে, ভালে হৈছে আপুনি আহিছে, মোৰ আৰু চব দূৰ হৈ যাব। একো চিন্তা কৰিব নালাগে, মই চব ঠিক কৰি দিম। ঠিক কৰি দিব দে বাবা। তোমাৰ কপালখনো ভালেই আছিল, কিন্তু অলপ ৰাহুৰ দোষ আছে। ৰাহুৰ দোষ আছে? আছে বাবা, ৰাহু মস্ত ডাঙৰ ডাঙৰ চকু, আগে পিছে চাইডে তাইডে চব ঘূৰিয়ে থাকে এনি টাইম। কি কৰা ভাল হ'ব বাবা? হ'ব হ'ব, চব ঠিক কৰি দিম, মই চিন্তা কৰিব নালাগে, মই চব ঠিক কৰি দিম। বহিব লাগিব। এ বাবা, তহঁতি মোৰ কঁকাল চকাল ভাঙি মেলবি। এই অ বাবা, তাই চেয়াৰত বহিব নালাগে, মই আনি দি আছোঁ ৰ'ব চেয়াৰ। নালাগে নালাগে, হ'ব এখন চকীতে হ'ব, তহঁতৰ খালি কামখিনিয়ে সমাধান হ'ব লাগে। এতিয়া তহঁতে পূজাৰ যোগাৰ কৰ, তহঁতে ফুল, দুবৰি, তুলসী, বেলপাত, মিঠাতেল, আদা, এই তই কলপাত লৈ আহিবি। আৰু একদম বিশুদ্ধ দুবৰি লাগিব, ৰাতিপুৱা যে সেই নিয়ৰ পৰি থাকে সেই দুবৰি লাগিব। হয় বাবা। অঁ আৰু কি লাগিব বাবা? আৰু এই পিছত কম যা দে, হ'ব দিয়ক। অঁ এইখিনি আগতে যোগাৰ কৰি লৈ আহ, মই পূজাখন পাতিব লাগে। এটা এটাকে চব যোগাৰ হৈছে। বাবাই কৈছে নিখুঁত দুবৰি লাগে বোলে, এতিয়া নিখুঁত দুবৰি ক'ত পাং মই বিচাৰি, বৰ এতে আছে ৰ। মানুহ মাহাৰ যে কাম য'তে ত'তে মুঠ পৰি, এতিয়া এই দুবৰি নিলেতো কাম নেটব। আই খেপ, তই ক'ত ঘূৰি আছা? মই একলা একলা গোটেইখিনি যোগাৰ কৰিব লগাইছো ৰ, মই যাই আছো। তই ক'ত অকলে অকলে ঘূৰি মৰি আছা? কি কিয়ৱে, ৰাতিপুৱাৰ পৰা মই গোটেই যোগাৰ কৰি তত পোৱা নাই পূজাৰ কাৰণে, জানা না? পূজাৰ যোগাৰ কি পূজাৱে? কি পূজা নহয়, এই গ্ৰহ লাগছে বোলে আমাৰ ঘৰত, গম পাইছানে? তোৰ আৰু মোৰ গ্ৰহ কাটবাক লাগি বাবাই কৈছে নিশুদ্ধ দুপৰি লাগে। নিশুদ্ধ দুপৰি? অঁ কি কৈ আছো সেইবিলাক বাদ দি, এতিয়া দুবৰি বিচাৰিব লাগে, একদম তাতে কুকুৰ মেকুৰে নুমুতা বল, এতিয়া সেই দুবৰি বিচাৰি যাম। পথাৰত যাব লাগিব তেতিয়াহ'লে, যোৰ পথাৰৰ ফালে যাওঁ, এতিয়া আৰু ক'ত ৰাস্তাত পাম, যৌ যৌ। বাবাই ফুল নিবা দিছি, এখিনি চব জংগলীয়া ফুল, এইগিলা ফুলটো পূজাত নেদে, এতিয়া মই ক'ত ফুল বিচাৰি যাওঁ, কি কৰোঁ? অ সিংগা, আৰু আছিল ফুল লাগছিলে, ফুল ভাবলি নহ'ব আণ্টি, মই মানে ফুল কিনিয়ে বনাই, মই পাপাৰ কাৰণে সদায় হাফে লৈ যাওঁ, আৰু আপুনি ফুল খাব পাৰিব না? নাকেৰে গন্ধ লৈছা নাই পোৱা, নাকটো কাটি কেনে পেলাই দি, তোৰ দ্বাৰা একো কাম নহয়, চা ময়ে ল'ব লাগিব।
কিবা গন্ধ লাগে তাই কিবা গন্ধ লাগে তাই কি কুকুরৰ দৰে শুই মৰ বৰছি এ No, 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 no. দায়িত্ব আছে এতিয়াৰ পৰা তই ফুলখিনি চাবি ভালকে আৰু যদি ফুল যদি হেৰা ফেৰি হয় মই কিন্তু তোৰ পিঠি বহল কৰি দিম গতিকে নজৰ ৰাখবি যা সুরকে ফুলর রখিয়া বাচ্ছি বাদ দিয়ে সিঙু মই কিছুদিন ফুল নয় ফুলের কণি হে ঠিক বেলেগ জায়গা লোক কোনে ফুল ছিঙি আছে আর ওই সিংরা তো কত মরিল ওই সিংরা চাচুন কোনে ফুল ছিঙি আছে ওই সিংরা সিংরা তুমি কঁঠালৰ পাত কেইটামান লৈ আহা কঁঠালৰ পাত বাবা ডুবলু তুমি কোন মই মালতী হাজবেণ্ড মানে গিৰিয়েক মতা অলপ গাখীৰ লৈ আহা গাখীৰ গাখীৰ লাগিব গাখীৰ লাগিব দিয়ক বাবা কি কৈছে এইবিলাক এই আনিছো কঁঠাল পাত ইমান অলপ আনিছা যে ইমান অলপ নাপালো বেছিকে ইমান লাগে না পূজাত আৰু দে থৈ দি পূজাত নালাগে দে মই ঘৰত যাওঁতে লৈ যাম ঘৰত যাওঁ দে কি কৰব আনছো হে আমাৰ তাতে কঁঠালৰ পাত নাপায় ঐ চুনু মুনু নামৰ দুটা ছাগল চানা আছে সিহঁতে কঁঠালৰ পাত খাই খুব ভাল পায় যাওঁতে লৈ যাম দে থৈ এই তাত থৈ দি কিহৰ কাৰণে যে আন মানে হবা গাখীৰ পেকেট গাখীৰ কিয় আনছা গৰু গাখীৰ নাপালি হে এই দিন দুপৰীয়া এখন ক'ত গৰু গাখীৰ পাত বহে ৰাতিপুৱা আৰু সন্ধিয়াহে মানুহ হিৰাই হয় অ অ দে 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 হ'ব দে লওক যা দুই কাপ ধুনীয়াকে স্পেচিয়াল চাহ বনাবি চাহৰ কাৰণে মাৰিছি চাহৰ কাৰণে এন মাৰিছো পেট তুষ্ট হলি ভগৱান তুষ্ট হব আগতে পেটটো তুষ্ট কৰি লওঁ মই ভাবছিলো কি পূজাৰ কাৰণে লাগে বুলি নহয় যা ধুনীয়াকে বনাবি দে তই যে লেংৰে লেংৰে খোজ কাঢ়ি আছা কি হৈছিনো হে বাবা আপুনি কেতিয়াবা পিছফালে হানা খাই বেছি মনব তই মোক এইবিলাক কথা কৈ পাৰাচিত কৰিব লগা কৰছা নহয় বাবা তোক মই ভস্ম কৰি দিম চিনি পোৱা নাই নহয় বাবা আপুনি পিছফালে তাপলাত হানা খাই বেছি নাই তেনেহ'লে আপুনি মোৰ দুখ বুজি নাপাব গন্ধ জানা ওম
শান্তি ও শান্তি ওম শান্তি তহঁতি দেখোন মারামারি কৰি আছা মত পূজা চুজা গোটেই ভংগ কৰিবি যা আৰু পূজা নকৰো মই যাই বাবা ভোলেনাথ যাই বাবা ভোলেনাথ আৰু পূজা নকৰো মই অ বাবা বাবা পূজা গোটেই অ বাবা হ্যাঁ নাই নকৰো মই পূজা গোটেই পূজা ভংগ কৰি দিলি ৰক্ষা কৰক বাবা আমাৰ ভুল হৈছে বাবা আমাক ক্ষমা কৰি দিয়ক বাবা অ বাবা মই পূজা নকৰো অ নকৰো পূজা মই তই মাজত কিয় সোমাব এ তই মাজত কিয় সোমাব কি ডাঙ্গাটি মাইকিয়ে মোক মেখলা পিন্ধে পঠাই দিছি মই অৰিজিনেল পাব লাগিছিল তাহাঁতক আজি মই ফস্ম কৰি দিলো হয় ইমানক মই টুপি পিন্ধি পইচা আজিলো ইহঁতক নল্লো কিন্তু মোকে উল্টে মেখলা পিন্ধে পঠি দিছে চালা পিন্ধো আজি পুৰা মোক চালা নকৰো আজি পুৰা